অপেক্ষাৰ ছমাহ মন্ত্ৰীসভাত কোন সোমাব কোন আঁতৰিব কাক লৈ অসন্তুষ্ট মুখ্যমন্ত্ৰী আৰু মাত্ৰ কেইটামান মাহ তাৰ পিছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাৰ প্ৰথম সম্প্ৰসাৰণ হোৱাৰ পূৰ্ণ সম্ভাৱনা পিছে কোন কোন মন্ত্ৰী মন্ত্ৰীসভাৰ পৰা আঁতৰাব বিচাৰিছে মুখ্যমন্ত্ৰীয়ে চৰ্চা অনুসৰি কেইবাগৰাকীও জ্যেষ্ঠ মন্ত্ৰীৰ কাম কাজক লৈ মুঠেই সন্তুষ্ট নহয় মুখ্যমন্ত্ৰী খবৰ অনুসৰি প্ৰাক্তন ৰাজ্যিক বিজেপিৰ সভাপতি তথা মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস মন্ত্ৰী সঞ্জয় কিষাণৰ লগতে কেইবাগৰাকীও মন্ত্ৰীৰ দপ্তৰ সাল সলনিৰ লগতে মন্ত্ৰিত্ব কৰ্তন হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে অহা মে মাহত এবছৰ সম্পূৰ্ণ হোৱাৰ পিছতেই সম্প্ৰসাৰণ হ'ব মন্ত্ৰীসভা ঘোষণা মুখ্যমন্ত্ৰীৰ মন্ত্ৰীসভাৰ সম্প্ৰসাৰণৰ কথাটো এতিয়া ভবা নাই কাৰণ মই ভাবোঁ যে টীম এটাই কাম কৰি আছে এটা বছৰ হৈ যাওক তাৰপিছত আমি চিন্তা কৰিম ইপিনে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাত নতুন বিধায়কে স্থান পোৱাটো প্ৰকট হৈ উঠিছে মন্ত্ৰীসভাৰ তালিকাত নাম অন্তৰ্ভুক্ত হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে থাওৰাৰ বিধায়ক সুশান্ত বৰগোহাঁই মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ লগতে ইউ পি পি এলৰ গোবিন্দ বসুমতাৰী আৰু লৰেঞ্চ ইষ্টাৰীৰ নাম এতিয়া অপেক্ষা মাথো হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাত নতুনকৈ কোন কোন সোমাব আৰু কোন মন্ত্ৰী আঁতৰিব ব্যুৰ' ৰিপৰ্ট এনডি 24 আপুনি চাই আছে এনডি 24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ